মই কেৱল গৰম শব্দটো ক'লে আপোনালোকে ক'ব এইকেইদিন কি পৰিৱেশ আৰু পৰিস্থিতি। গাঁওবিলাকত নিয়ৰ পৰিব লাগে, এতিয়া শেৱালি ফুলাৰ বতৰ, কিমান গীত সৃষ্টি হৈছে, সেই সময়ত সমগ্ৰ অসমে কি ধৰণৰ পৰিস্থিতিৰ মাজত আছে, আহিনমহীয়া গৰম। মই আপডেট আপোনালোকক দিছোঁ, ডাঙৰ খবৰ, প্ৰচণ্ড গৰমে দহিছে ৰাজ্য, আহিনৰ বতৰটো গ্ৰীষ্ম প্ৰবাহ, 28 ছেপ্টেম্বৰলৈকে হ'ব প্ৰখৰ ৰ'দ, 28 ছেপ্টেম্বৰ পৰ্যন্ত বৰষুণ হোৱাৰ সম্ভাৱনা নাই। আহিনৰ সময়ত এনে গৰমৰ বাবে স্বাভাৱিকতা শংকিত হৈ পৰিছে ৰাজ্যবাসী, গছ কটা, বায়ু প্ৰদূষণৰ ফলত প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহ, প্ৰচণ্ড গৰমৰ বাবে পথাৰত মেৰিছে চিৰাল ফাট, সকলোৱে কামনা কৰিছে এজাক বৰষুণ। আজিৰ দিনটোত সৰ্বোচ্চ তাপমাত্ৰা 37 ডিগ্ৰী চেলচিয়াছ এই মুহূৰ্তত 37, আৰু সম্ভাৱনা আছে, সম্ভাৱনা প্ৰকট কৰা হৈছে যে এই উষ্ণতা 42 পৰ্যন্ত হ'বগৈ পাৰে, 42 ডিগ্ৰী পৰ্যন্ত হোৱাৰ সম্ভাৱনা ইতিমধ্যে প্ৰকট হৈছে। আৰু এই গৰমৰ বাবে শেহতীয়া নতুন আপডেটো আমাৰ সন্মুখলৈ আহিছে। পুৱা 7:30 বজাৰ পৰা আৰম্ভ হ'ব কামৰূপ মেট্ৰ'ৰ বিদ্যালয়সমূহ উৎকট গৰম, প্ৰচণ্ড গৰম, আহিনৰ গৰম, আৰু আহিনৰ গৰমে ইতিমধ্যে 37, 38 চুই আছে, 39লৈকে গৈছে। 28 তাৰিখ পৰ্যন্ত বৰষুণ হোৱাৰ সম্ভাৱনা কম, সেইবাবে কামৰূপ মেট্ৰ'য়ে সিদ্ধান্ত গ্ৰহণ কৰিছে বিদ্যালয়সমূহে, আৰু সেয়াই প্ৰচণ্ড গৰমৰ বাবে 7:30 বজাৰ পৰা আৰম্ভ হ'ব কামৰূপ মেট্ৰ'ৰ বিদ্যালয়সমূহ, 12:30 বজাৰ ভিতৰত শেষ পাঠদান, শ্ৰেণী কোঠাৰ ভিতৰত প্ৰাৰ্থনা কৰিবলৈ আহ্বান, বাহিৰত প্ৰাৰ্থনা কৰিবলৈ মানা কৰা হৈছে। শিক্ষাৰ্থীসকলক পৰ্যাপ্ত পানীৰ ব্যৱস্থা কৰিব লাগিব শিক্ষা বিভাগে, অৰ্থাৎ স্কুল কৰ্তৃপক্ষই পানীৰ ব্যৱস্থা ঠিকমতে কৰাৰ পৰামৰ্শ দিয়া হৈছে। শিক্ষাৰ্থীক কোট টাই পৰিধান কৰিবলৈ বাধ্য কৰিব নোৱাৰিব কৰ্তৃপক্ষই, আমাৰ বেছিভাগ স্কুলতেই কোট আছে, টাই আছে, জোতা মৌজা আছে, আৰু এই উৎকট গৰমত ভয়ংকৰ এক পৰিৱেশৰ সূচনাই বৰ কষ্ট পায় কণ কণ শিশুহঁতে, সেইবাবে কামৰূপ মেট্ৰ'ৰ বিদ্যালয়সমূহত কোট টাই পৰিধান কৰিবলৈ বাধ্য কৰিব নোৱাৰিব বুলি কৈছে। এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ, গুৱাহাটীৰ প্ৰতিখন বিদ্যালয়ে এই খবৰ আকৌ এবাৰ মই জনাইছোঁ, 7:30 বজাৰ পৰা আৰম্ভ হ'ব কামৰূপ মেট্ৰ'ৰ বিদ্যালয়সমূহ, 12:30 বজাৰ পৰা ভিতৰত শেষ পাঠদান, শ্ৰেণীকোঠাৰ ভিতৰতে প্ৰাৰ্থনা কৰিবলৈ আহ্বান জনাইছে, শিক্ষাৰ্থীসকলক পৰ্যাপ্ত পানীৰ ব্যৱস্থা কৰিবলৈ কৈছে, আৰু শিক্ষাৰ্থীক কোট টাই পৰিধান কৰিবলৈ বাধ্য কৰিব নোৱাৰিব বুলি ইতিমধ্যে মতামত দিছে। কেৱল গুৱাহাটী নহয়, সমগ্ৰ অসমত ভয়ংকৰ পৰিস্থিতি। আপুনি উজনি যাওক, নামনি যাওক, চাৰিওফালে পূজা আহিছে, পূজাৰ বতৰ, শেৱালি ফুলিছে, নিয়ৰ সৰিছে, এই ধৰণৰ কাল্পনিক কথা যেন হৈছে, এজন বাস্তৱ নহয়। মই নলবাৰীত যাব বিচাৰিছোঁ, ত্ৰিদীপ মোৰ লগত আছে, উৎকট গৰমৰ অনুভৱ লৈ ত্ৰিদীপ মোৰ লগত সংযোজন হৈছে, এয়া দেখিবলৈ পাইছে ত্ৰিদীপ এই মুহূৰ্তত কুঁহিয়াৰ পেৰি আছে, তাৰ ৰসৰ ঠিক সন্মুখত আছে, আৰু এয়াই প্ৰয়োজন এতিয়া। ত্ৰিদীপ কেনেকুৱা নলবাৰীত? অনুপম চক্ৰপতি চাওক, আপুনি কোৱাৰ ধৰণে উৎকট গৰম, আৰু যদি আমি সামগ্ৰিকভাৱে যদি বিগত 3টা দিন, আজিৰ পৰা যদি 3টা দিনৰ পিছলৈ চাওঁ, তেতিয়াহ'লে এই 3টা দিনত আমি দেখিবলৈ পোৱা গৈছে যে ঠাইভেদে পাৰস্তম্ভ বেলেগ বেলেগ হৈ পৰিছে। কাৰণ নলবাৰী জিলাতে যদি আমি চাবলৈ যাওঁ, তেতিয়াহ'লে পাৰস্তম্ভ 37ৰ পৰা 39 ডিগ্ৰী পৰ্যন্ত পাইছে, আৰু যাৰ ফলত এতিয়া এই উৎকট গৰমৰ পৰা পৰিত্ৰাণ বিচাৰি ছাত্ৰ ছাত্ৰী অথবা সাধাৰণ ৰাইজে কুঁহিয়াৰৰ ৰস সেৱন কৰা দেখিবলৈ পোৱা গৈছে। এখন কুঁহিয়াৰ ৰস বিক্ৰেতাৰ ওচৰত আছোঁ মই, তেখেতৰ সৈতেও কথা পাতিম, কিন্তু তাৰ প্ৰথমতে মহেন্দ্ৰ নাৰায়ণ চৌধুৰী বালিকা মহাবিদ্যালয়ৰ 2গৰাকী ছাত্ৰী মোৰ সৈতে আছে। ক্লাছৰুমৰ ভিতৰত তেওঁলোকৰ কেনেধৰণৰ অৱস্থা হয় পঢ়া শুনাৰ ক্ষেত্ৰত, সেয়াও জানিম, সমপৰিমাণে এই গৰমৰ লৈ তেওঁলোকে কি কয় সেয়াও জানিবলৈ চেষ্টা কৰিম। একেটা দিন পঢ়া শুনা কৰাত যথেষ্ট অসুবিধা হৈছে, ক্লাছৰুমৰ ভিতৰতো উৎকট গৰম, যদিও ফেন আছে বা ফেনৰ ব্যৱস্থা আছে, তথাপিও কিন্তু যিটো হাৰত গৰম বৃদ্ধি পাইছে, যথেষ্ট কিন্তু অসুবিধা হৈছে ছাত্ৰ ছাত্ৰীসকলৰ।
হয় আমি ক্লাসরুমতো মানে ক্লাস করে থাকার সময়ত আমি বহুত গরম পাও মানুষের কর্মক্ষেত্রতো বহুত মানে অসুবিধা হয়ে আছে গ্লোবাল ওয়ার্মিংয়ের কারণে সো মানুষে গছ গছনি কাটা বন্ধ করব লাগে তার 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 জায়গাত মানুষে গছ গছনি রোপণ করব লাগে তেতিয়াই গরমটো অল্প কমিব নিশ্চয়কৈ গছ গছনি রোপণ করলেহে প্রকৃতির যে ভারসাম্য সেই ভারসাম্য অটুট থাকিব কি কবা এগারী ছাত্রী হিসাবে উৎকট গরম এটা হয় নমস্কার আজি গরম আমার অত্যন্ত গরম পরিছে হয় বেলেগত বাকি যত মানে গরম আছে ঠিক তেনেদরে আমার নলবারীতো বহুত গরম আজি আজি আমার ইয়াত 40 ডিগ্রি সেলসিয়াস গরম আছে আর আমি সেই সকলে ছাত্র ছাত্রী সকলেও আমার ক্লাসরুমত অত্যন্ত গরমের সম্মুখীন হবলগা হয় আর যখন দাদা সকলে বা এনেকে কর্মক্ষেত্রতো সকলে কষ্টর সম্মুখীন হয় একে শিক্ষক শিক্ষয়িত্রী সকলেও কষ্টর সম্মুখীন হোক ধরক এতিয়া আহিন মাহ পড়িল আর আহিন মাহর এতিয়ালৈকে আমার গরমের রোদ হব লাগিছিল কিন্তু এতিয়ালৈকে গরমের রোদ হওয়ার পরিবর্তে দিনক দিনে গরম বাড়িয়ে গৈ আছে তো নিশ্চয়কৈ শেওয়ালি ফুলার বতর পূজা আহিল আর এই সময় নিয়র পরিবর্তে উৎকট গরম পথারতো চিরাল ফাঁত মারিছে এটা হে কব বিচারু যে নিশ্চয়কৈ অনুপম চক্রবর্তী তেওঁলোক হোস্টেলর আবাসী হোস্টেলর আবাসী তোমার কানের ব্লুটুথটো এজনী ভন্টিক দিয়া মানে দুখারমান কথা পাতিম কিন্তু তার লগতে মানে দেখাই আছো ছবি ছবিখন দেখাবলকে ক্যামেরা ঘুরাই চকরি ঘুরি আছে অর্থাৎ এই মুহূর্তত আপনাদের দেখিছে চকরি ঘুরি আছে অনুপম চক্রবর্তী গরমত চকরি ঘুরি আছে আর তার মাজত জীবন চলি আছে এই উৎকট গরমত এও চকরিটো ঘুরুয়া মানে কি অনুপম চক্রবর্তী ফুটিব পারে ছাত্রী গরাকি অকমান নমস্কার এই মুহূর্তত অকমান সোয়াদ পাইছে কুহিয়ারর আর এলোকর জীবন চলিছে ভন্টি মই অনুপম চক্রবর্তী কোন হোস্টেলত থাকা তুমি হয় স্যার নমস্কার মই এমএনসি কলেজের নিউ হোস্টেলত থাকো আর মই প্রথম সন্মাহিকর ছাত্রী হও লোড শেডিং হই না নহই হয় স্যার ও লোড শেডিং হই না নহয় হোস্টেলত আপি হয় হয় মই এমএনসি নিউ হোস্টেলৰ ছাত্রী হও ফুল লোড শেডিং চলি থাকে এই লাইন আইলাক এই গেল হয় না নলবরিয়া ভাষাত কইছো গহে হেনে যোৱা কালি হেনে হৈছে আমাৰ ইয়াত আৰু যোৱা কালি তো হেনে হৈছিল বাকি এনে বাকি এইকেইদিন আগতে বাৰু আছিল কিন্তু আজি আজি তিনি দিনৰ পৰা অত্যাধিক গৰম দেখা গৈছে আৰু সকলে আমি ক্লাছৰুমতো আমি বহুত মানে গৰম লাগে ফেন এচি থকাৰ পিছতো গৰমৰ সন্মুখীন হওঁ ধৰক এতিয়াতো আহিন মাহে পৰিল গৰম কমিবহে লাগিছিল কিন্তু নাই গৰম দিনে দিনে বাঢ়িহে গৈ আছে আৰু সেই মাহঁতে ঘৰৰ পৰা কি কয় ভালকৈ থাকিবি গোটাই ইমান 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 গৰম অলপ ভালকৈ থাকিবি কয় না কয় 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 কারণ বহুত গরম মাহতেও তো কবয়ে যেহেতু আমিও দূরত আছো চিন্তা করে কারণে আর এটা হে হে ক আর সকলকে যে গছ কটার পরিবর্তে সকলে রোক আর গছ রোপণ করক এই গ্লোবাল ওয়ার্মিং এর প্রবলেম কিনি সকলে দূর করিব যেহেতু আমি এটা ভন্টিয়া লিখিতত কই আছে মই নলবরিয়াত কই আছো বৈদান দিছি না নাই বড়াবো পারো বৈদান দিয়া নাই বৈধান দিয়া নাই আৰু বৈধান নেদৰ কাৰণ কি জানি এইটোৱে বোলে আমি নাই দিয়া আ বৈধান নেদৰ কাৰণ কৈ থকা ভন্টিয়ে কৈ থকা কথা বিলা হেৰি কোনে গছ কাটি থাকে কৃষকৰ বহুত সমস্যা হয় ভন্টি আৰু সমান্তৰালভাৱে আমাৰ বিভিন্ন বেমাৰ আজাৰ তাৰ মাজেদি হয় অলপ কেমেৰাটো যদি আগবঢ়াই দিয়ে আমাৰ ভন্টিয়ে দেখুৱাই দিয়া যে যিয়ে এই মুহূৰ্তত কুঁহিয়াৰ বিকি আছে তেওঁর মনের কথা এই উৎকট গরমত কিমান মানুষ আইছে এয়া কুঁহিয়ার পেরি আছে কিন্তু সমান্তরালভাবে জীবনের চকরিও কিন্তু চলাই আছে সমানে জীবনের চকরিও চলাই আছে কি কয় কিমান মানুষ আহে এইকেদিন কেনেকুৱা বজার হয়েছে তেওঁ অকমান নিশ্চয়কৈ অনুপম চক্রবর্তী প্রতিদিনে ইয়াত কুঁহিয়ারর রস খাবলৈ মানুষে বিশেষকৈ মহেন্দ্র নারায়ণ চৌধুরী বালিকা মহাবিদ্যালয়ের ছাত্রীসকল নলবাৰী মহাবিদ্যালয়ের ছাত্রছাত্রীসকল বা আন আন শিক্ষানুষ্ঠান সমূহের ছাত্রছাত্রীসকল আহে প্রতিদিনে কিমানমান মানুষ আহে ইয়ালৈ কুঁহিয়ারর রস মোৰ তাতে মোৰ 1200
12 টকা 15 টকা এনেকা করে বিক্রি হয়। একটা দিন বেশি আছে নাকি মানুষ? একটা দিন তার কেদিনের গরমের কারণে মানুষ বহুত কম বড়িয়া কমিছে। ধন্যবাদ ত্রিদীপ, ধন্যবাদ ত্রিদীপ, ধন্যবাদ। উৎকট গরম, 28 তারিখলৈকে 42 যাওয়ার সম্ভাবনা আছে। তোমার চুলি কম, গরমত কমকে ওলাবা।